হেল্ল' গাইজ আছলাম নমস্কাৰ স্বাগতম জনাইছোঁ ব্লগ উদ্দেশ্যমিনকৰ এটি ভিডিঅ'লৈ আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ' দিছে ভাল লাগিব আৰু ৰাতিপুৱা শুই উঠিয়ে চাওঁ তাই এইবোৰ খেলা মানে তাইৰ খেলা যোগাৰবোৰ লৈ কেনে বহি গৈছে তাই খেলি আছে তাৰপিছত মই মুখ চুখ ধুই ল'লোঁ তাইকো মুখ চুখ ধুৱাই অকণমান ভাবিছোঁ পানী গৰম বহাই দিওঁ যিহেতু গৰম পানী খাম তাৰপিছত অকণমান ব্ৰেকফাষ্টৰ কাৰণে আম্মাকো হেল্প কৰি দিওঁ তাৰপিছত বটল কেইটামান খালী হৈ আছিল বটল কেইটা ভৰাই দিওঁ আম্মা আৰু অকলে অকলে কিমান কৰিব আহিলে অকণমান হেল্প কৰিব ট্ৰাই কৰোঁ কিন্তু ঘৰত গ'লে একেবাৰে কাম কৰিব মন নাযায় মানে মানে একেবাৰে লেজি টাইপ হৈ যায় একো কৰিবলৈ মন নাযায় তাৰপিছত আম্মাই ৰুটি বনাই দি আছে আৰু মই ৰুটিকেইখন ভাজি দি আছোঁ যিহেতু আব্বায়ো খাই ওলাই যাব তাৰপিছত এনেকৈ ৰুটিকেইখন ভাজি দিলোঁ আববা আৰু পৰি দিলোঁ আব্বা আৰু পৰি খালে আৰু তাই মানে নানাক বহুত নানাই আকৌ বহুত বেছি ভাল পায় আম্মাকো ভাল পায় কিন্তু আব্বাক বেছি আৰু তাৰপিছত যিহেতু অকণমান আন্ধাৰ টাইপ হৈ আহিল তাৰপিছত তাইক হাত ভৰি চাত ভৰি ধুৱাই দি অকণমান ভাবিছোঁ বিচনাৰ ভিতৰতে সোমাই দিওঁ বটা বৰষুণ অহা টাইপ হৈ গ'ল তাৰপিছত তাই আৰু আমাৰ মই মামাৰ ছোৱালীজনী এনেকৈ ভিতৰত সোমাল আৰু মইনো কি কৰি থাকিম ভাবিছোঁ অকণমান টিভিকে চাওঁ তাৰপিছত টিভি চাই উঠাৰ পিছত আবা আহিল আইচক্ৰীম লৈ অকণমান ৰ'দো দিলে যিহেতু ৰ'দ দিয়াৰ কাৰণে তাই ফোন কৰিবলৈ আববাক কৈছিলে আইচক্ৰীম খাম বুলি আৰু আব্বাই মানে আমি আহিলে মানে আব আমি কি খাম কি নাখাম মানে কি খাই ভাল পায় তাই আৰু মই মানে এনেকুৱা মানে থাকে আৰু তাই আইচক্ৰীম খাই মেলি তাৰপিছত গা পা ধুই ল'লোঁ আৰু মোৰ ফ্ৰেণ্ড এজনীয়ে মাতিছে মোৰ বেষ্টিয়ে তাই দুপৰীয়া দাৱাত দিছে আৰু যিহেতু ঘৰৰ কাষতে আৰু ঘৰত পিন্ধা কাপোৰ পিন্ধিয়ে গৈ আছোঁ আববাই আবাই থৈ আহে বোলে তাৰপিছত সিহঁতৰ ঘৰো পালোঁ ঝাই পোৱাৰ পিছত চাওঁ যে মিস্ত্ৰী সিহঁতৰ কাম কৰি আছে যিহেতু কিছুমান কাম বাকী আছিলে আৰু এইয়া পেষ্ট্ৰীণী চাওকচোন ইমান ধুনীয়া হয় বহুত ধুনীয়া হয় তাই আৰু ভালে ভালে ৰাখক আল্লাই তাইক এইটোৱে দোৱা কৰোঁ যাতে লাইফত বহুত মানে সুখবোৰ আহে যিবোৰ তাই ভাবি আছে সেইবোৰ যাতে আল্লাই পূৰা কৰে তাৰপিছত এনেকৈ আমাৰ বহুত দিন পিছত লগ পোৱাৰ কাৰণে এনেকৈ হাগ কৰা কৰি তাৰপিছত তাই এইটো সৰু এইজনী সৰু ভনী হয় আৰু এইজনী মা হয় তাইৰ তাৰপিছত এনেকৈ অহাৰ পিছত তাই মোৰ কাৰণে তোৰ মৌজ ঠাণ্ডা ঠাণ্ডা কিবা এনেকৈ ৰেডি কৰি আছে যিহেতু গৰমো দিছে তাই মোক কিবাকিবি খাব দিলে খোৱাৰ পিছত মানে খায়ো আছোঁ আৰু লেকচাৰ মাৰি আছোঁ খাই থকাৰ পিছত ভাত চাতো হৈ গ'ল দুপৰীয়াৰ সময়ত যিহেতু ভাবিলোঁ ফাৰ্ষ্ট পাৰি ভাত খুৱাই দিওঁ তাৰপিছত আমি লেকচাৰ মাৰি মাৰি খাই থাকিম পৰি ভাত খাব নিবিচাৰে একেবাৰে আৰু এয়া ভিডিঅ' বনালেকে চেক কৰি মিউজকৈ মৌ পাৰি লাগে আৰু তাৰপাছত আমাৰ কাৰণেও বাৰীলে আৰু তাই ইমান আইটেম বনাইছে মই আহিম বুলি গম পাই কৈ আছে আৰু কিবা কিবি বনোৱাই নহ'ল ইমানবোৰ বনাইছে মানে মই খাই খেনে মানে মই মানে বহুত অভাৰ খাই দিছোঁ মানে আৰু ইমান টেষ্টি বনাইছে আৰু এই পকৰিটোতো মানে মজা লাগিছে মানে বহুত ধুনীয়া লাগিছে পকৰিটো খাই আৰু এয়া চাওক মানে বাচনত একো নাই আৰু চব খাই কেনে ফেনি ইউজ কৰি দিছোঁ মানে ইমান টেষ্টি টেষ্টি বনাইছে নাখাইনো আৰু থাকিব পাৰিমনে তাৰ পাছত আমি ভাত খাই মেলি আমাৰ কথা বতৰাটো সুখৰ কথা আড্ডা মৰা তাৰপিছত তাই বহুত ধুনীয়া মেহেন্দী লগায় মোক সৰুতে মানে তাই মানে সৰুৰ পৰাই মানে তাই বহুত জানে মানে বহুত ধুনীয়াকৈ লগায় আগতে স্কুলত থাকোঁতে কিবা প্ৰগ্ৰেম হ'লে তাইয়ে মোক মেহেন্দী লগাই দিছিলে আৰু আমাৰ মা বেটিক তাই লগাই দিলে আৰু আবেলি সময় হ'ল এতিয়া ঘৰতো যাব লাগিব আকৌ তাই ইহঁতৰ ঘৰতো অকণমান কিবা কিবি কাম আছে সেইটো কাৰণে ভাবিলোঁ মই থাকিলে তাইৰ কাম নহ'ব তাৰপিছত তাই মোক ঘৰৰ ওচৰতে বেটাৰী গেট উঠাই দিলে ঘৰৰ ওচৰতে খোজকাঢ়ি যাব পাৰি কিন্তু ইমান খাইছোঁ মানে খোজকাঢ়িব একেবাৰে মন যোৱা নাই তাৰপিছত তাই মোক বেটাৰী গাড়ীত উঠাই দিলে আৰু আমি ঘৰ আহি পালোঁ ঘৰ আহি পাই দেখোঁ আম্মাই কিবা কিবি মানে পিঠা আয়োজন কৰিছে তাৰপিছত ৰাতি হ'ল যিহেতু সন্ধিয়া চাহ তাহ নাখালোঁ আৰু এনেকুৱা মানে পেটটো অভাৰ হৈ আছিলে আৰু একো খোৱা নহ'ল আৰু এইফালে কল কাটি থৈ দিছে মাছেদি বনাব তাৰপিছত পিঠা বনাব যিহেতু মই কালি আকৌ গুচি যাম সেইটোৰ কাৰণে আমাৰ কিবা কিবি ৰেডি কৰি আছে মোৰ কাৰণে আৰু এইবোৰ মাছ ফ্ৰাই কৰি আছে যিহেতু কলেদি বনাব মাছ কল আৰু আমাৰ এইটো হ'ল চৌকাৰ পাকঘৰ আমাৰ মানে দুখন পাকঘৰ তাৰমানে মানে ডাইনিং চাইনিং আছে আৰু এইটো মানে চৌকা ইয়াতে মানে জুইৰ মানে জুইৰ মানে চৌকাত বনালে মানে পুৰা ক'লা হৈ যায় কাৰণে সেইটোৰ কাৰণে এক্সট্ৰাকৈ বনাইছে আৰু এইফালে আমাৰ আৰু এখন পাকঘৰ আছে আৰু আজিৰ ভিডিঅ' টি ইয়াতে শেষ কৰিছো আশা কৰিছো আপোনালোকৰ ভিডিঅ'